Namaskar, apuni sai ase live hour moi joint Madhav Goswami. Rajya briddhit mulya briddhit jurula hoise rajya baki aru murot jan punor etar pisodanto ramtangun khudhua hoise duir pora ebar 4 taka le briddhi pale proti liter packet gakhiror dam purobi 2 taka briddhi korar pisote proti liter packet gakhiror 4 taka koi briddhi korar siddhanto loise hita jokhola kortipokkhoi jen ek prokar bojarot cholise gakhiror dam briddhir protijogita mulya briddhir bhorot kunga hoi pora janotak rehai nidile purobi deriye দাম বাঢ়িল পুরবি ডেইরি গাখিরৰ লগতে গাখিৰৰ পৰা উৎপাদিত অন্যান্য সামগ্ৰীৰ দাম এতিয়াৰে পৰা আপুনি প্ৰতি আধা লিটাৰ পুরবি ষ্টেণ্ডাৰ্ড মিল্ক ক্ৰয় কৰোতে পূৰ্বৰ 33 টকাৰ বিপৰীতে দিব লাগিব 34 টকা পুরবি স্মার্ট প্লাস মিল্ক প্ৰতি আধা লিটাৰত পূৰ্বৰ 32 টকাৰ বিপৰীতে এতিয়া দিব লাগিব 33 টকা পুরবি স্মার্ট প্লাস মিল্ক প্ৰতি লিটাৰত পূৰ্বৰ 66 টকাৰ বিপৰীতে হল গৈ 66 টকা পুরবি গোল্ড মিল্কত প্রতি আধা লিটারত পূর্বৰ 36 টকাৰ বিপৰীতে এতিয়া গ্ৰাহকে দিব লাগিব 37 টকা পুরবি গোল্ড মিল্ক প্রতি লিটারত পূর্বৰ 70 টকাৰ বিপৰীতে এতিয়া 72 টকা দিব লাগিব গ্ৰাহকে পুরবি পনীৰ প্রতি 200 গ্ৰামত পূর্বৰ 90 টকাৰ বিপৰীতে এতিয়া গ্ৰাহকে দিব লাগিব 95 টকা পুরবি ঘি প্রতি 200 গ্ৰামত 180 টকাৰ বিপৰীতে বৰ্তমানৰ দাম 190 টকা এতিয়াৰে পৰা প্ৰতি আধা কিলোগ্ৰাম ঘিত গ্ৰাহকে পূৰ্বৰ 430 টকাৰ বিপৰীতে আদায় দিব লাগিব 450 টকা ইফালে পুরবি ডেইৰীৰ পাছত গাখীৰৰ দাম বৃদ্ধি কৰিবলৈ সাজু হৈছে হিতা জখলা দুগ্ধ উন্নয়ন সমবায় সমিতিয়ে 28 জুলাইৰ পৰা প্ৰতি লিটাৰত পুরবি গাখীৰত 2 টকাকৈ বৃদ্ধিৰ বিপৰীতে 1 আগষ্টৰ পৰা 4 টকাকৈ বৃদ্ধি পাব হিতা জখলাৰ প্ৰতি লিটাৰ পেকেট গাখীৰৰ দাম মই প্ৰথমে আমি গ্ৰাহকসকলক ক্ষমা বিচাৰিছো আমি নিৰূপায়ৰে কৈছো আৰু আমি এখিনিও কব লাগিব যে আমি বেলেক ব্ৰেণ্ডৰ কথা আমি কব নাযাও আমাৰ মূল উদ্দেশ্যটো কৃষকৰ উন্নয়ন আৰু কৃষকৰ ক্ষেত্ৰত আমি কৃষকক কিমান দাম দিছো এটো মূল কথা মূল বিষয় তো হিতাজকলত আমি আজি তাৰিখত ভাৰতৰ বিখত গোটেই ভাৰতবৰ্ষৰ ভিতৰত অৰগানাইজ ছেক্টৰত আমি গাখীৰৰ দাম 55 টকা প্ৰতি লিটাৰত আমি কৃষকক দিছো গতিকে 55 টকা কৃষকক দিয়াৰ পিছত প্ৰায় 18 বা 20 টকা আমাৰ বাবতীয় বেলেক খৰচখিনি আছে গতিকে সেইখিনি হিচাপ কৰিব গ'লে প্ৰায় 72 বা 73 টকা হয় আমি যিহেতু মূল্য সংবৰ্ধনো আছে আমাৰ সেইকাৰণে আমি গাখীৰৰ দাম আমি আমাৰ ফালৰ পৰা ইতিমধ্যে 2 টকা আমি পাৰ পাউচত মানে 4 টকা আমি প্ৰস্তাৱিত আছে এতিয়া আমি 66 ৰুপিজত আমি দি আছো 66 টকা তো 70 টকা আমি হয় 1 তাৰিখৰ পৰা গাখীৰৰ দাম 70 টকা দিয়াৰ মনস্থ আমাৰ কৰা হৈছে মহঙা হৈছে গাখীৰ আৰু গাখীৰৰ পৰা উৎপাদিত সামগ্ৰীৰ এতিয়া হুৰাহুৰে দাম বৃদ্ধি কৰা হৈছে পনির ঘি দই মিঠাই সকলোরে দাম এতিয়া হুড়াহুড়ে বৃদ্ধি পাব পুরবির পিছতে এতিয়া প্রতিযোগিতাত হিতাজখলা হিতাজখলাত প্রতি লিটার প্যাকেট গাখিরত 4 টাকাকৈ বৃদ্ধি করা হব 1 আগস্টৰ পৰা কার্যকরী হব হিতাজখলার বর্ধিত দাম ইতিমধ্যে 28 জুলাইৰ পৰা প্রতি লিটার পুরবি গাখিরত দাম বৃদ্ধি করা হৈছে 2 টাকাকৈ পুরবি গাখিরত দাম বৃদ্ধিক লৈ গ্রাহকৰ মাজত প্রতিক্রিয়া সৃষ্টি হৈছে সতীর্থ সাংবাদিক প্রিয়ব্রত গগৈৰ সৈতে সংযুক্ত হৈছো এইখিনি মুহূৰ্তত প্ৰিয়ব্ৰত কোন স্থানত উপস্থিত আছে পুনৰ এবাৰ গাখীৰৰ দাম বৃদ্ধিৰে পুরবি গাখীৰৰ দাম বৃদ্ধিৰে ৰামটাঙত ৰাইজৰ মূৰত ৰাইজৰ কি প্ৰতিক্ৰিয়া হয় জয়ন্ত ক্ৰমাৎ বাঢ়ি গৈ আছে বিভিন্ন ধৰণৰ দৈনন্দিন ব্যৱহাৰযোগ্য যিসমূহ সামগ্ৰী ক্ৰমাৎ দাম বাঢ়ি যোৱা দেখিবলৈ পোৱা গৈছে আৰু শেহতীয়াকৈ হিতাজখলা আৰু পুরবি গাখীৰৰ দাম বৃদ্ধিয়ে আচলতে যিসমূহ ব্যৱসায়ী আছে বিশেষকৈ ব্যৱসায়ীসকলক বাৰুকৈ প্ৰভাৱিত কৰা দেখিবলৈ পোৱা গৈছে প্ৰথমতে আমি এজন ব্যৱসায়ীৰ লগতে কথা পাতিবলৈ চেষ্টা কৰিম দাদা গাখীৰ নিব আহিছে কিমান লৈছে গাখীৰ এক লিটাৰ 2 টকা বঢ়াই দিছে এতিয়া এতিয়া কি উপায় হ'ব অসুবিধা হৈছে তেন্তে অসুবিধা হ'ব অসুবিধা হ'লে কম হ'লে তেতিয়াই হ'ব এতিয়াতো ভৰি গৈছে এতিয়াতো দিগদাৰে আমাৰ তেন্তে এতিয়া মিঠাই বা চাহৰ দামো বাঢ়িব অকণমান আপোনালোক যদি যিহেতু যদি মানে 10 টকা হিনকে লৈ যদি 15 টকা দিলে নাখায় মানুহ বেলেগ না তেন্তে বেপাৰীয়ে কৰিব ব্যাপারটো বেয়া হবো এইখানে দশ টকার মিঠাই তো 12 টাকা করবো লাগবে 15 টাকার 16 টাকা লোক লাগবো 20 টাকার 22 টাকা লোক লাগবো এই রকমে এটা গাখীর দাম তো বাড়িলে মিঠাই দামও অকনমান বহাই লব লাগিব হ্যাঁ বহাই লব লাগবো সেটিয়ে ভালো হবো নহলে মরিব মানুষ বেলেগ আপনার চলিবলে তো অসুবিধা হয়ে যাব অসুবিধা হয়ে যাব আপনার এক লিটার লৈছে তোর বহত্তর টকা লৈছে এক লিটাৰত
কিমান লৈছে? 72 টকা লৈছে। আগতে তেন্তে 70 টকা আছিল? আগত 70 টকা আছিল, এতিয়া 72 টকা লৈছে। অঁ, 2 টকা বাঢ়িল, 2 টকা বঢ়িল। এতিয়া মানে আপোনালোকৰ বেপাৰতে হওক বা মানুহৰ ওপৰত ইফেক্ট পেলাব মানে? অঁ, সেনেকৈ হ'ব। এগৰাকী বৰ্তমান সময়ত আমি ব্যৱসায়ী ভাষ্য জানিবলৈ চেষ্টা কৰিলোঁ। তেওঁ এখন দোকান আছে বুলি ইতিমধ্যে উল্লেখ কৰিছে, তেওঁ চাহ আৰু মিঠাইৰ দোকান আছে আৰু তেওঁ মিঠাই বনাবৰ বাবে আচলতে এনেদৰে গাখীৰ ক্ৰয় কৰিছে। আৰু তেওঁ যিমতে উল্লেখ কৰিছে যে হয়, যিহেতু দাম বৃদ্ধি হৈছে, গাখীৰৰ পূৰ্বতে পূৰ্ববিকাশী 70 টকা প্ৰত্যেক কিলোত, প্ৰত্যেক লিটাৰত 70 টকাৰ নিৰিখত বিক্ৰী কৰি থকা হৈছিল, কিন্তু কালিৰ দিনটোৰ পৰা বা শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে দাম বৃদ্ধি হৈ 72 টকা বিক্ৰী কৰা হৈছে আৰু বৰ্তমান সময়ত। গতিকেলৈ যিসমূহ ব্যৱসায়ী আছে, বিশেষকৈ ব্যৱসায়ীসকল বিপাঙত পৰা দেখিবলৈ পোৱা গৈছে, তেওঁলোকৰ যিসমূহ চাহ আছে বা মিঠাই আছে, মিঠাইসমূহৰ দাম কিছু পৰিমাণে বঢ়াই দিবলৈ বাধ্য হৈছে। দাদা, কেইটকাকৈ বাঢ়িছে গাখীৰৰ দাম? পাৰ লিটাৰ 2 টকাকৈ বাঢ়িছে। কাহানিৰ পৰা বাঢ়িছে? প্ৰিয়ব্ৰত, আপুনি সংযুক্ত হৈ থাকক। আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক জাগীৰোডৰ পৰা অজয় পালৰ সৈতে আমি সংযুক্ত হৈছো। অজয়, সীতাজখল আৰু দাম বৃদ্ধি কৰা হ'ব 1 আগষ্টৰ পৰা 4 টকাকৈ, কি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাইজৰ মাজত? নিশ্চয় জয়ন্ত, চাওক, অত্যাৱশ্যকীয় সামগ্ৰী, সকলো সামগ্ৰীৰ আচলতে মূল্য বৃদ্ধি আচলতে আকাশ লাগি বুলি ক'ব লাগিব। আৰু তাৰপিছত দেখা গৈছে এইবাৰ গাখীৰত মূল্য বৃদ্ধি, আৰু প্ৰতি লিটাৰ গাখীৰত 4 টকাকৈ বৃদ্ধি কৰা হৈছে। আৰু প্ৰতিটো ব্ৰেণ্ডৰ বুলি ক'ব লাগিব, আচলতে প্ৰতিটো ব্ৰেণ্ডৰ গাখীৰতে প্ৰায় 4 টকাকৈ প্ৰতি লিটাৰ গাখীৰত মূল্য বৃদ্ধি কৰা হৈছে। আৰু এই নতুন নিৰিখ আৰম্ভ হ'ব 1 আগষ্টৰ পৰা। আৰু আমি এই মুহূৰ্তত সীতাজখলাত উপস্থিত আছোঁ, যিহেতু সীতাজখল আৰু যি পেকেট গাখীৰ, সেই পেকেট গাখীৰত 4 টকাকৈ প্ৰতি লিটাৰ গাখীৰত, আৰু অধ্যক্ষগৰাকী আছে, তেওঁৰ পৰা জানিব বিচাৰিম অলপ পেলাই সীতাজখল আৰু প্ৰতি লিটাৰ পেকেট গাখীৰত 4 টকাকৈ মূল্য বৃদ্ধি কৰা হৈছে, কিহৰ কাৰণে আছে? সীতাজখল আৰু মানে, নমস্কাৰ, এই মানে আমি ইচ্ছাকৃতভাৱে কৰা নাই, আমি গ্ৰাহক সমাজলৈ প্ৰথমে ক্ষমা বিচাৰিছোঁ। আৰু ইয়াতে ক'ব লাগিব যে আমি সৰ্বভাৰতীয় পৰ্যায়ত, অসম মানে অসমত নহয়, সৰ্বভাৰতীয় পৰ্যায়ত আমি সংগঠিত ৰূপত সমবায় ভিত্তিত আমি আমাৰ যিসকল গোপালক আছে তেওঁলোকক আমি 55 টকা প্ৰতি লিটাৰত দিওঁ। সেইটো সৰ্বভাৰতীয় পৰ্যায়ত দ্য হায়েষ্ট প্ৰাইচ, মানে সৰ্বোচ্চ দৰ। গতিকে গোপালক বচাই ৰাখিব ৰখাৰ স্বাৰ্থতে আমাৰ গাখীৰৰ দামটো বৃদ্ধি কৰিব লগা হৈছে। আৰু এতিয়া আমি ক'ব লাগিব যে এই ক্ষেত্ৰত আমি আমাৰ যাৱতীয় খৰচখিনি আছে, গাখীৰ উৎপাদনৰ ক্ষেত্ৰত আমাৰ উৎপাদন ব্যয় যথেষ্ট বৃদ্ধি হৈছে, আৰু পৰৱৰ্তী বাকী আমাৰ আমি ক'ব লাগিব যে সীতাজখলাই এটা নিজস্ব পৰিক্ৰমা কৰি আছো। আৰু ইয়াত গ্ৰাহকসকলক এটা খুব ভাল খবৰ এটা কওঁ যে আৰম্ভণিৰ পৰা 2018 চনত আমি আৰম্ভ কৰিছোঁ, আৰু 2018 চনৰ পৰাই যেনেকে আমি গাখীৰ গোহালিত উৎপাদন হৈছে, গোপালকসকলে উৎপাদন কৰিছে, ঠিক তেনেকে আনি পেলাই আমি বিজ্ঞানসন্মতভাৱে প্ৰেচাৰাইজ কৰি পেলাই সেই গাখীৰখিনি আমি গ্ৰাহকৰ মুখলৈ দিছোঁ, অন্তত গ্ৰাহকৰ তালে দিছোঁ। আমি কোনো প্ৰেচাৰাইজেশ্যন, ষ্টেণ্ডাৰাইজেশ্যন আৰু কোনো ধৰণৰ ইয়াত সংযোজন বা বিয়োজন আমি ঘটা নাই, যেনেকে আহিছে তেনেকে আমি দিছোঁ। কোনো ধৰণৰ মানে ৰাতিৰ বা দুদিনৰ আগৰ গাখীৰ এনেকে আমাৰ নাই, আমাৰ ৰাতিপুৱা গাখীৰ আমি আবেলি পঠাইছোঁ, আবেলি গাখীৰ আমি ৰাতিপুৱা পঠাইছোঁ। সেইকাৰণে আমি পাৰ্যমানে গোপালকক বচাই ৰখাৰ স্বাৰ্থত, একমাত্ৰ গোপালকক বচাই ৰখাৰ স্বাৰ্থত গ্ৰাহক সমাজে আমাক এইটো আদৰি ল'ব। আৰু আপোনালোকে দিয়া সেই প্ৰতি লিটাৰ, প্ৰতি পাউচৰ 35 টকা নতুন দাম, যিটো 35 টকা 35 ৰুপিজ হ'ব, সেইটো আপোনালোকে দিয়া দামটোৱে কিন্তু গোপালকসকলে এটা সকাহ পাব বুলি আমি অনুৰোধেই কৰিছোঁ। আমি গোপালকৰ হৈ আমি অনুৰোধ কৰিছোঁ, আমি নিজেও এজন গোপালক, গতিকে এই ক্ষেত্ৰত সীতাজখলাখনে ইচ্ছাকৃতভাৱে নহয় অনিচ্ছাকৃতভাৱে ইয়াৰ দাম বৃদ্ধি কৰিছে। আৰু লগতে ক'ব লাগিব, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ এটি আহ্বান আছে যে তেখেতে বলিষ্ঠ পদক্ষেপতে 5 প্ৰতি লিটাৰত 5 টকাকৈ গোপালকসকলক অসমত মুঠৰ ওপৰত গাখীৰৰ মূল্য বৃদ্ধি এতিয়া সৰ্বসাধাৰণ ৰাইজৰ বাজেটত আউল লগোৱাটো খাটাং, আৰু এনেদৰে গাখীৰত জুই জ্বলাক লৈ সৰ্বসাধাৰণ ৰাইজৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। অজয় আৰু প্ৰিয়ব্ৰত দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।
বৰ্তমান ক্ৰমাত সুস্থ হৈ উঠিছে হাৰ্টথ্ৰব জুবিন গাৰ্গ। আজি আই চিউৰ পৰা কেবিনেটলৈ পুনৰ জনাইছোঁ, আজি আই চিউৰ পৰা কেবিনলৈ স্থানান্তৰ কৰা হ'ব জুবিনক। গুণমুগ্ধৰ ভিৰৰ বাবে দেওবাৰে নিশা ছেমি আই চিউতে ৰখা হৈছিল জুবিনক। আজি স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্ট অহাৰ পিছতহে জুবিনক ঘৰলৈ যাবলৈ দিয়াৰ সিদ্ধান্ত ল'ব চিকিৎসকে। বৰ্তমান জুবিন গাৰ্গক প্ৰয়োজন জিৰণিৰ। অত্যধিক কষ্ট তথা জিৰণিৰ অভাৱত দেওবাৰে পুৱাই হঠাৎ অসুস্থ হৈছিল জুবিন গাৰ্গ। অসুস্থ জুবিনক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছিল নেম কেয়াৰ হাস্পাতালত। চিজাৰ এটেক হৈছিল জুবিন গাৰ্গৰ। বৰ্তমান তেওঁৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ। বিপদমুক্ত জুবিন গাৰ্গ আজি আই চিৰ পৰা কেবিনলৈ স্থানান্তৰ কৰা হ'ব জুবিনক। নেম কেয়াৰ হাস্পাতালৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ। অসীম, জুবিন গাৰ্গৰ স্বাস্থ্য সন্দৰ্ভত শেহতীয়া তথ্য কি আছে? আজি কেবিনলৈ স্থানান্তৰ কৰা হ'ব। জয়ন্ত, ইতিমধ্যে যদি আমি কওঁ, বিগত বৰ্ষতো তেওঁৰ চিজাৰ এটেক হোৱা পৰিলক্ষিত হৈছিল আৰু বাৰে বাৰে, আমি যদি কওঁ বাৰে বাৰে চিজাৰ এটেক হোৱা পৰিলক্ষিত হয় জুবিন গাৰ্গৰ। তাৰ কাৰণ হ'ব পাৰে যে প্ৰতিটো মুহূৰ্তত, দিনতেই হওক বা ৰাতিয়েই হওক, প্ৰতিটো মুহূৰ্তত তেওঁ ব্যস্ত থাকে। হয়তো সেই ব্যস্ততাৰ বাবে তেওঁ যেনেদৰে চিকিৎসকে পূৰ্বৰ সময়ছোৱাত তেওঁক যেনেদৰে থাকিবলৈ কয় বা যেনেদৰে ঔষধসমূহ সেৱন, তাৰ কিছু পৰিমাণে হয়তো ক'ৰবাত নহয় ক'ৰবাত কিবা এটা খেলিমেলি হয়, যাৰ বাবে জুবিন গাৰ্গ বাৰে বাৰে চিজাৰ এটেকত পৰিব লগা হয় বা চিজাৰ এটেকৰ সন্মুখীন হ'ব লগা হয়। আৰু এই মুহূৰ্তত যদি মই কওঁ, যিহেতু বৰ্তমান সময়ত প্ৰতিগৰাকী লোকৰ বাবে ভাল খবৰ বা জুবিন গাৰ্গৰ প্ৰতিগৰাকী অনুৰাগীৰ বাবে ভাল খবৰ যে এই মুহূৰ্তত সুস্থ হৈ উঠিছে জুবিন গাৰ্গ, আৰু আজিৰ দিনটোত হয়তো বিয়লি ভাগলৈ তেওঁক কেবিনলৈ শ্বিফ্ট কৰাৰ বা কেবিনলৈ স্থানান্তৰ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে জুবিন গাৰ্গৰ মেনেজমেণ্টৰ দায়িত্বত থকা যিসকল লোক আছে তেওঁলোকৰ সৈতে যেতিয়া আমি কথা পাতিছিলোঁ, তেতিয়া তেওঁলোকে জানিবলৈ দিয়া অনুসৰি ইতিমধ্যে শোৱা পাতি এৰিছে বা তেওঁ সাৰ পাইছে শোৱাৰ পৰা, আৰু কিছু মুহূৰ্তৰ পিছতে হয়তো তেওঁ সুষম আহাৰ গ্ৰহণ কৰিব। আৰু তাৰপিছতে যি মাষ্টাৰ চেকআপ কৰা হৈছিল কালিৰ দিনটোত, সেই মাষ্টাৰ চেকআপৰ ৰিপৰ্ট আহিব কেইটামান মুহূৰ্তৰ পিছত। আৰু সেই মাষ্টাৰ চেকআপৰ ৰিপৰ্ট অহাৰ পিছতেই চিকিৎসকে নিৰূপণ কৰিব যে আজিৰ দিনটোতো তেওঁক আই চিউত ৰখা হ'ব, এম আই চিউত ৰখা হ'ব নে কেবিনলৈ শ্বিফ্ট কৰা হ'ব। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে বাৰে বাৰে জুবিন গাৰ্গ অসুস্থ হৈ পৰিছে। বিগত বৰ্ষৰ নৱেম্বৰ মাহতো তেওঁ অসুস্থ হৈ পৰা দেখিবলৈ পোৱা গৈছিল, তেতিয়া পৰীক্ষা কৰোঁতেও তেওঁৰ চিজাৰ এটেক ধৰা পৰিছিল। গতিকে প্ৰতিবাৰে যেতিয়া চিকিৎসকে তেওঁক জিৰণি ল'বলৈ কয় বা প্ৰতিটো সময়তে তেওঁক যেনেদৰে জিৰণিৰ প্ৰয়োজন বুলি কয়, কিন্তু জিৰণি লোৱা দেখিবলৈ পোৱা নাযায় জুবিন গাৰ্গক। তেওঁ নিজৰ ব্যক্তিগত যিসমূহ কাম থাকে, মিউজিকেল কামেই হওক বা কম্প'জৰ যিসমূহ কাম থাকে, সেই কামসমূহত ব্যস্ত থাকে, ছবি কামত ব্যস্ত থাকে। গতিকে তাৰ বাবে হয়তো জুবিন গাৰ্গে জিৰণি লোৱাত ক'ৰবাত নহয় ক'ৰবাত কিবা এটা খেলিমেলি হয়, যাৰ বাবে অসুস্থ হৈ পৰিব লগা হয় জুবিন গাৰ্গ। আৰু আজিৰ দিনটোত ভাল খবৰটোৱে হৈছে যে জুবিন গাৰ্গ বৰ্তমান সুস্থ বা বিপদমুক্ত, আৰু ইতিমধ্যে চিকিৎসকৰ দলে তেওঁক প্ৰতিটো মুহূৰ্ততে সূক্ষ্ম নিৰীক্ষণত ৰাখিছে বা সূক্ষ্মভাৱে তেওঁক চোৱা চিতা কৰি আছে। কিন্তু কেইটামান মুহূৰ্তৰ পিছতে আমি গম পাম যে আজিও এম আই চিউত ৰখা হ'ব নে কেবিনলৈ স্থানান্তৰ কৰা হ'ব। কিন্তু পূৰ্ণ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে যে আজিৰ দিনটোত জুবিন গাৰ্গক এম আই চিউৰ পৰা কেবিনলৈ স্থানান্তৰ কৰাৰ সম্ভাৱনা আছে। নিশ্চয়, ধন্যবাদ জনাইছোঁ অসীম দত্ত আপোনাক শেহতীয়া তথ্য আগবঢ়ালে। লাইভ আৱৰত খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে চমু বাণিজ্যিক। বাৰে বাৰে বিশ্বনাথ চাৰিআলিত বিস্ফোৰণ ঘটে বৈদ্যুতিক ট্ৰান্সফৰ্মাৰ। ৰহস্যজনকভাৱে একেৰাহে দ্বিতীয়বাৰৰ বাবে বিশ্বনাথ চাৰিআলিত বিস্ফোৰণ ঘটিল ট্ৰান্সফৰ্মাৰ। শনিবাৰে নিশা বিশ্বনাথ চাৰিআলি বিদ্যুৎ উপসংমণ্ডলৰ কণ্ট্ৰল ৰুমৰ এটা ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ পাছত দেওবাৰে নিশা পুনৰ আন এটা ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ ঘটে। গুৱাহাটীৰ পৰা অহা অভিযন্তাৰ এটা দলে মেৰামতি কৰাৰ পাছতে পুনৰ কাৰ্যক্ষম হৈ উঠিছিল বিশ্বনাথ উপসংমণ্ডলৰ কণ্ট্ৰল ৰুম। কিন্তু দেওবাৰে নিশা পুনৰ বিস্ফোৰণ ঘটে আন এটা ট্ৰান্সফৰ্মাৰৰ। ইফালে কণ্ট্ৰল ৰুম বিকল হ'লেও অস্থায়ীভাৱে বিদ্যুৎ যোগান ধৰি আছিল যদিও দ্বিতীয়টো ট্ৰান্সফৰ্মাৰ বিকল হোৱাৰ ফলত পুনৰ বিদ্যুৎ সেৱা ব্যাহত হৈ আছে। গুৱাহাটীৰ পৰা যোৱা অভিযন্তাৰ দলে অহৰহ চেষ্টা চলাই আছে বিকল হোৱা কণ্ট্ৰল ৰুমটো পুনৰ কাৰ্যক্ষম কৰিবলৈ। উল্লেখযোগ্য যে শনিবাৰে হোৱা প্ৰথমটো ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ডৰ সৃষ্টি হৈছিল কণ্ট্ৰল ৰুমত। ইফালে উৎকট গৰমৰ মাজতে তিনিদিন ধৰি বিদ্যুৎ সেৱা ব্যাহত হোৱাত যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে বিশ্বনাথৰ ৰাইজে। এতিয়াও অনিশ্চয়তাত বিদ্যুৎ যোগান কেতিয়াৰ পৰা নিয়মীয়া হ'ব। আছিলে আৰু মই ডিউটি মানে পিৰিয়ডতে বহি আছিলোঁ, মোৰ লগতে আৰু চাৰিজন মোৰ লগৰ ইষ্টাফ বহি আছিলে। তাৰ মাজতে শব্দ এটা হ'ল, শব্দ এটা হওঁতে মানে গন্ধৰ মত বাহিৰলৈ ওলাই আহিলোঁ। বাহিৰলৈ ওলাওঁতে মানে এই ট্ৰেঞ্চফৰ্মাৰ ওচৰত যি এখন দেখা পালোঁ, তাৰপিছত বালি আনি পেলাই আমি মাৰি মাৰি নুমোৱালোঁ। তাৰপিছত পিছত কণ্ট্ৰল ৰুম দেখিছোঁ, তাতো জুই লাগিছে, তাতো নুমোৱালোঁ।
তাৰপিছত মানে ইয়াত এটা আমাৰ ডিপাৰ্টমেণ্টৰ মানুহ লাগি আছে কামত। দুদিনত দুটা ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ, অন্ধকাৰত বুৰ গৈছে বিশ্বনাথ, এফালে উৎকট গৰমে ধৰিছে আৰু আনফালে তিনিদিন ধৰি বিদ্যুৎ নাই, বিদ্যুৎ সেৱাৰ পৰা বঞ্চিত হৈছে বিশ্বনাথৰ বৃহত্তৰ অঞ্চলৰ ৰাইজে। কণ্ট্ৰল ৰুম অহৰহ মেৰামতি কৰাৰ চেষ্টা চলাই থকা হৈছে, পুনৰ কাৰ্যক্ষম কৰিবলৈ গুৱাহাটীৰ পৰা যোৱা অভিযন্তাৰ দলে চেষ্টা চলাই আছে যদিও এতিয়াও সফল হ'ব পৰা নাই। অস্থায়ীভাৱে বিদ্যুৎ সেৱা যোগান ধৰা হৈছিল যদিও দ্বিতীয়টো ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ ঘটাত সম্পূৰ্ণৰূপে ব্যাহত হৈ আছে বিদ্যুৎ সেৱা। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সৈতে সংযুক্ত হৈছো। তুষাৰ, কি তথ্য আছে শেহতীয়াকৈ আপোনাৰ হাতত? হয় জয়ন্ত, আচলতে আজি তিনিদিন ধৰি এতিয়া বিশ্বনাথ চাৰিআলিত বিদ্যুৎ সেৱা ব্যাহত হৈ আছে। কাৰণ যি বিদ্যুৎ বিভাগৰ কাৰ্যালয়ৰ কাষত যিটো কণ্ট্ৰল ৰুম আছিলে, কণ্ট্ৰল ৰুমত আচলতে ট্ৰেন্সফৰ্মাৰ বিস্ফোৰণ হৈছিলে আৰু কণ্ট্ৰল ৰুমটোত অগ্নিকাণ্ড সংঘটিত হৈ আচলতে বিকল হৈ পৰিছিলে। তাৰপিছতে গুৱাহাটীৰ পৰা ইঞ্জিনিয়াৰ আহিছিলে আৰু বিদ্যুৎ বিভাগৰ কৰ্মচাৰীসকলে অহৰহভাৱে চেষ্টা চলাই আছিলে বিদ্যুৎ সেৱা পুনৰ কাৰ্যক্ষম কৰি তোলাৰ বাবে। কিন্তু দেখিবলৈ পোৱা গ'ল যে নিশা পুনৰ এক বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে সেই কণ্ট্ৰল ৰুমটোত। কণ্ট্ৰল ৰুমত কাম কৰি থকা অৱস্থাতে আৰু অস্থায়ীভাৱে পাৰ্শ্বৱৰ্তী অঞ্চলসমূহত বা বিশ্বনাথ চাৰিআলিত বিদ্যুৎ সেৱা আচলতে আৰম্ভ কৰাৰ চেষ্টা চলোৱা হৈছিল আৰু সেই সময়তে পুনৰ এক বিস্ফোৰণৰ ঘটনা সংঘটিত হয় আৰু তাৰপিছতে এতিয়া পুনৰ বিকল হৈ পৰিলে এই কণ্ট্ৰল ৰুমটো। আৰু যাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে যে অনিশ্চয়তাত হৈ পৰিছে কেতিয়াৰ পৰা বিশ্বনাথ চাৰিআলিত বিদ্যুৎ সেৱা আৰম্ভ হ'ব আৰু তাক লৈ এতিয়া কোনো নিশ্চয়তা নাই। কাৰণ চেষ্টা চলাই আছিলে বিদ্যুৎ বিভাগৰ কৰ্মচাৰীসকলে, কিন্তু দেখিবলৈ পোৱা গ'ল যে বিফল হ'ল তেওঁলোক আৰু নিশাৰ ভাগত এই যি দুৰ্ঘটনা, ট্ৰেন্সফৰ্মাৰ বিস্ফোৰণ, এই ঘটনা সংঘটিত হৈছে। হয়, ধন্যবাদ তুষাৰ। ৱাজেদ আলী চৌধুৰীক নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি। চৌধুৰীক অৰ্পণ কৰা হ'ব বিৰোধীৰ উপদলপতিৰ দায়িত্ব। ৰকিবুল হুছেইনৰ স্থলাভিষিক্ত হ'ব ৱাজেদ আলী চৌধুৰী। ভৰত নৰহকো নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি। ভৰত নৰহক দিয়া হ'ব চিফ হুইপৰ দায়িত্ব। আমি পুনৰবাৰ জনাইছোঁ, ৱাজেদ আলী চৌধুৰীক নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি। চৌধুৰীক অৰ্পণ কৰা হ'ব বিৰোধীৰ উপদলপতিৰ দায়িত্ব। ৰকিবুল হুছেইনৰ স্থলাভিষিক্ত হ'ব ৱাজেদ আলী চৌধুৰী। ভৰত নৰহকো নতুন দায়িত্ব অৰ্পণৰ প্ৰস্তুতি। ভৰত নৰহক চিফ হুইপৰ দায়িত্ব অৰ্পণ কৰা হ'ব। ইফালে দল শক্তিশালী কৰাৰ বাবে তৎপৰ হৈছে AIUDF। আজি দিছপুৰত AIUDFৰ কোৰ কমিটীৰ বৈঠক, বদৰুদ্দিন আজমলৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব বৈঠক। দলীয় পদবী সাল সলনিক লৈ হ'ব আলোচনা। নতুনকৈ গঠন হ'ব AIUDFৰ কেন্দ্ৰীয় কমিটী আৰু কাইলৈ অনুষ্ঠিত হ'ব AIUDFৰ বৰ্ধিত কাৰ্যনিৰ্বাহক। দেওবাৰে নিশা ধুবুৰীৰ গৌৰীপুৰৰ গদাধৰ নৈত নাও দুৰ্ঘটনা। এই নাও দুৰ্ঘটনাত সন্ধানহীন হোৱা এজনৰ মৃতদেহ উদ্ধাৰ। মৃত লোকজন সাজুৱাৰ কুটিগাঁৱৰ উল্লাবহ বুলি জানিব পৰা হৈছে। নিশা প্ৰায় 9 বজাত পুত্ৰক পাৰ কৰিবলৈ টুলুঙা নাৱেৰে গৈ থকা অৱস্থাত দুৰ্ঘটনা পতিত হৈছিল। লগে লগে স্থানীয় ৰাইজে আৰক্ষীৰ সহযোগত নৈখনত অভিযান চলায় যদিও কোনো সন্ধান উলিয়াব পৰা নাছিল। পাছত SDRFএ গোটেই নিশা অভিযান চলাই আজি পুৱা উল্লাবহ নামৰ ব্যক্তিজনৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। মৃতদেহ উদ্ধাৰ কৰি মনোনত পৰীক্ষাৰ বাবে ধুবুৰী চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ প্ৰেৰণ কৰে আৰক্ষীয়ে। লাইভ আৰত লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল।